রং বিরঙি বেগুনভিলিয়া ফুলেরে নান্দনিক পরিবেশে উদ্ভাসিত হয়ে উঠা ডিব্রুগড়ের নন্দনবন। হয়, কব বিচাৰিছো ডিব্ৰুগড়ৰ চবুৱাস্থিত নন্দনবনৰ কথা। এয়া শীতকালৰ আৰম্ভণি আৰু এতিয়া চাবুৱাৰ নন্দনবন নাৰ্চাৰী দৃষ্টিনন্দন পৰিৱেশেৰে উদ্ভাসিত হৈ উঠিছে। কাৰণ এতিয়া নন্দনবন নাৰ্চাৰীত বহিৰাজ্যৰ পৰা অহা ৰঙা, গোলপীয়া, হালধীয়া, বগা আদি বেগুনভিলিয়া ফুলেৰে আৰু বিভিন্ন প্ৰজাতিৰ ফুলবোৰে পৰিৱেশ মনোমোহা কৰি তুলিছে। নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে News18 অসমৰ ডিজিটেল সংস্কৰণ Local18, আৰু মই আজি উপস্থিত আছোঁ ডিব্ৰুগড় জিলাৰ চাবুৱাত। চাবুৱাৰ এখন নাৰ্চাৰীত, যিখন নাৰ্চাৰীত এতিয়া বিভিন্ন ৰং বিৰঙি ধুনীয়া ধুনীয়া ফুলেৰে আটক ধুনীয়াকৈ এই নাৰ্চাৰীখন শুৱনি কৰি ৰাখিছে। নাৰ্চাৰীখনৰ স্বত্বাধিকাৰী আছে ভাস্কৰ মৰাণ। মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম, যিহেতু আপোনাৰ নাৰ্চাৰীত এতিয়া মাহৰ যিসমূহ ফুল, খেতিটোৰ যিটো ফুল আছে, বিভিন্ন ধৰণৰ ফুল দেখিছোঁ, যিসমূহ গ্ৰাহক আছে পথেদি যোৱা, বাইপাছেৰে যোৱা, পথে যিবোৰ পথচাৰী আছে, ৰয়ে ৰয়ে আপোনাৰ ফুল কিনি যোৱা ভিৰ পৰা দেখিবলৈ পোৱা গৈছে। কি কি ফুল পায় আপোনাৰ, কি ক'ব বিচাৰিব? ইয়াত এতিয়া বিভিন্ন ফুল আছে। এতিয়া একেবাৰে ফুলি থকাৰ ভিতৰত আছে বগেনভিলিয়া। আৰু বগেনভিলিয়া আপোনাৰ দেখি, আপোনালোকে দেখিছে ইয়াত বিভিন্ন ধৰণৰ ৰঙৰ বগেনভিলিয়া ইয়াত আছে। প্ৰায় চৈধ্য বিশটামান কালাৰ ইয়াত আছে। আৰু মোৰ ইচ্ছাটো আছিলে কি বাইপাছৰ কাষতে আছোঁ, কোনোবাই কিনক নিকিনো সেইটো পিছৰ কথা, কিন্তু কি হ'ল, আহি চাই গ'লে তেখেতলৈ মনটো অলপ ভাল লাগিব আৰু পচন্দ হ'লে লৈ গৈছে যে তেখেতসকলে। গতিকে এইটো বেছিকৈ আপোনাৰ ফুলি থকাৰ ভিতৰত বগেনভিলিয়া আছে। আৰু বিভিন্ন ধৰণৰ ফুল আছে ইয়াতে, বিভিন্ন ধৰণৰ আপোনাৰ শীতকালি যিবিলাক ফুলি থাকে, নাৰ্জিয়ে হওক বা আপোনাৰ কি বুলি কয় পিটনিয়া হওক, আৰু বিভিন্ন ধৰণৰ আপোনাৰ ডালিয়া, এইবিলাক লাহেকৈ ফুলিব। এতিয়া চাওক, আপোনালোকে বাগানভিলিয়াবিলাক দেখিছে, বাগানভিলিয়াবিলাক এতিয়া সাধাৰণতে এই সময়খিনিত ডিব্ৰুগড়, তিনিচুকীয়া আমাৰ এই এলেকাটোত মানে বৰ বেছি ফুলিবলৈ আৰম্ভ নকৰে। তো এইবিলাক আহিছে আপোনাৰ, এইখিনি আহিছে আপোনাৰ ডিমৰ ফালৰ পৰা। গতিকে ইয়াৰ পৰা আহিছে, আমি মই তেনেকৈ অনাইছোঁ কাষ্টমাৰক ডিমাণ্ড হিচাপে, আৰু যিমান পাৰি কমত দিব চেষ্টা কৰিছোঁ। আৰু তেখেতসকলে ইয়াত এইখিনি ডাঙৰ কিছুমান আছে, গতিকে সৰু কিছুমান আছে, গতিকে দুটা ভাগত আছে ইয়াতে, যিমান পাৰি কমত দিব চেষ্টা কৰিছোঁ। গতিকে যদি ৰাইজে ইয়ালৈ আহে, যদি বেছি মুঠাইকৈ লয়, তাত আৰু তাত কমিশ্যন কি ডিছকাউণ্ট। এই ফুলসমূহ আৰু বিভিন্ন ধৰণৰ ফল মূলৰ পুলি পায় আপোনাৰ ইয়াত, এইবোৰ আপুনি ৰাজ্যৰ কিমান দূৰ স্থানলৈ পঠাইছে বা ক'ত ক'ত পঠাইছে? এতিয়া মই অৰুণাচল ফালে বেছিকৈ পঠাইছোঁ। অৰুণাচল ফালে একেবাৰে বৰ্ডাৰো, যিহেতু তিনিচুকীয়াৰ পিছতে চাবুৱাকে বৰ্ডাৰ লাগি আছে। আৰু এতিয়া বেছিকৈ আপোনাৰ কি হ'ল, অৰুণাচলৰ যিবিলাক কাষ্টমাৰ তাত সিহঁতৰ ফুলৰ ডিমাণ্ডটো বহুত বেছি। আৰু যেতিয়া ছিজনৰ সময়ত, বাৰিষা যেতিয়া ছিজন আৰম্ভ হয়, তেতিয়া আপোনাৰ বেলেগ বেলেগ পুলি, আপেল বগৰী হওক, আপোনাৰ বেলেগ আপোনাৰ হাইব্ৰিড তামোলেই হওক, তাৰপিছত আপোনাৰ মেগনি, গতিকে সেইবিলাক মানে সেইবিলাকৰ ডিমাণ্ড বেছি আছে। গতিকে সেই সময়ত সেইবিলাক ছাপ্লাই দিয়া হয়। আৰু বেছি আপোনাৰ অৰুণাচলৰ ষ্টেটৰ সিহঁতৰ ওপৰতে বেছি ডিপেণ্ড কৰি চলা হয়। বাকী আমাৰ যিখিনি আমাৰ অসমৰ ভিতৰত ডিব্ৰুগড়, যোৰহাট, তিনিচুকীয়া, শিৱসাগৰ, ধেমাজিলৈকে এতিয়া পুলি পঠাইছোঁ, তামোল পুলি পঠাইছোঁ, মেগনি পুলি পঠাইছোঁ, গতিকে সেইখিনি আছে আমাৰ। ধন্যবাদ জনাইছোঁ ইয়াত দেখিলে। আৰু এই যিখন নন্দনবন নাৰ্চাৰী আছে, এই নাৰ্চাৰীখন আহিবলৈ আপুনি আহিব লাগিব ডিব্ৰুগড় জিলাৰ চাবুৱাৰ, যি বাইপাছ আছে চাবুৱাৰ, এম এছ তিনিআলি কয়, এম এছ তিনিআলিৰ যি বাইপাছ আছে, এই বাইপাছলৈ আহিব লাগিব। আৰু এনেধৰণে আৰু ফুল থোৱা বিভিন্ন টাবো পায় ইয়াত। আৰু এগৰাকী বাইদেউ আছে, বাইদেউৰ পৰা জানিবলৈ চেষ্টা কৰিম, আপুনি দৈনিক নিশ্চয় ইয়াত থাকে, যিহেতু বিভিন্ন ধৰণৰ গ্ৰাহক আহে, বিভিন্ন ধৰণৰ ফুল পায় ইয়াত, আপুনি কেনেকুৱা কি পাইছে, চাহিদা কেনেকুৱা পাইছে, গ্ৰাহকে কি ক'ব বিচাৰিব, উঠি দিয়কচোন। আমাৰ গ্ৰাহকৰ ভালেই পাওঁ, চবৰে হেৰি ভাল পাওঁ, ধুনীয়াকৈ লৈ যায়, ভাল পায় চবেই ফুল। আৰু নাৰ্চাৰীখনৰ কথা চবেই ভাল বুলি কয়, বহুত ডাঙৰ কৰিলে বহুত সোনকালে। কালি এজন আহিছে আমাৰ ওচৰৰে হয়, ডক্টৰ বৰশইকীয়া বুলি কয়, তেওঁ কৈছে যে মানে খুব সোনকালে, মানে এইখন প্ৰথম নাৰ্চাৰী দেখিছোঁ ইমান কম দিনৰ ভিতৰতে ইমান ডাঙৰ কৰিছে। ধন্যবাদ জনাইছোঁ নিশ্চয়কৈ। ইয়াৰ যি ভাস্কৰ মৰাণ, তেখেতে নিজৰ নিজৰ যি প্ৰচেষ্টা, নিজৰ চিন্তাশৈলীৰে বাইপাছৰ সন্মুখত এনেদৰে নাৰ্চাৰীৰ ব্যৱসায় আৰম্ভ কৰিছে। নাৰ্চাৰী বিভিন্ন ধৰণৰ নাৰ্চাৰীত বিভিন্ন ধৰণৰ ফুল, বহিৰাজ্যৰ পৰা অহা বিভিন্ন ধৰণৰ আটক ধুনীয়া আৰু ৰং বিৰঙী বিভিন্ন ধৰণৰ আপোনাৰ ঘৰৰ চৌহদ শুৱনি কৰিব পৰা ফুল আছে। আৰু আপুনি যদি ইচ্ছা কৰে বা আপুনি যদি বিচাৰে এই নাৰ্চাৰীলৈ আহি আপোনাৰ ঘৰৰ চৌহদৰ ফুলনি বাৰী শুৱনি কৰিবলৈ এই নাৰ্চাৰীখনলৈ আহিব পাৰে। চাবুৱাৰ দিনজয় বাইপাছৰ কাষত থকা ফুল আৰু ফল মূলৰ নাৰ্চাৰীখনত পথচাৰীসকলেও ফুলবোৰ ফুলি থকা দেখি গাড়ী ৰখাই
ভিৰ কৰিছেহি। এতিয়া ৰেহাই মূল্যতে ফুল আৰু ফল মূলৰ পুলিসমূহ বিক্ৰী কৰা স্বত্বাধিকাৰী ভাস্কৰ মৰাণেও স্বাৱলম্বী হৈছে এই নাৰ্চাৰী ব্যৱসায়ৰ জৰিয়তে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।